হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই বনাব লৈছোঁ আজি জলফাই আচাৰ এফালে মই লৈছোঁ জলফাইখিনি কটাৰীখন দি এনেদৰে কাটি লৈছোঁ এনেদৰে গোটেইখিনি জলফাই মই কাটি ললোঁ কটাৰীখন দি মই এতিয়া কাঁহী এখনতে মেথি উলিয়াই লৈছোঁ সব গুটি পাঁচফোৰণ আৰু শুকান জলকীয়া লৈ লৈছোঁ এই গোটেইখিনি এতিয়া মই শুকানকৈ ফ্ৰাই কৰি ল'ম গেছটো মিডিয়াম কৰি পিনি এইখিনি বনাই আছোঁ এইখিনি বনাই পিনি হৈ গ'ল এতিয়া মই কাঁহী এখনতে উলিয়াই লৈছোঁ এই গোটেইখিনিতে মই মিক্সিতে পিচি আনোগৈ আৰু এয়া পিচি মেলি আনি ল'লোঁ এতিয়া মই আকৌ গেছতে কেৰাহীখন পতাৰ পাছতে মই তেল ঢালি লৈছোঁ মই সৰিয়হৰ তেল অকণমান সৰহকৈ লৈছোঁ তেলখিনি গৰম হওঁতে মই দি লৈছোঁ শুকান জলকীয়া কেইটামান আৰু দি লৈছোঁ মই পাঁচফোৰণ অকণমানো এইখিনি ধুনীয়াকৈ উতল আহি গ'ল এতিয়া মই গেছটো অফ কৰি লৈছোঁ সেই জলফাইখিনিতে মই দি লৈছোঁ নিমখ অকণমান সৰহকৈ দি লৈছোঁ কাৰণ যিহেতু জলফাইখিনিত টেঙা থাকে নিমখখিনি দিয়াৰ পাছতে মই হালধিও দি লৈছোঁ হালধিখিনি দিয়াৰ পাছতে মই দি লৈছোঁ জলকীয়া গুড়ি অকণমান তাৰপিছতে মই যোনখিনি মিক্সিত পিচি লৈছিলোঁ সেইখিনিও দি লৈছোঁ ইয়াত এতিয়া মই এই গোটেইখিনি হাতেৰে ভালদৰে মিক্স কৰি ল'ম জলফাই আচাৰটো সকলোৱে বনায় কিন্তু মই কেনেদৰে বনাইছোঁ সেয়াই দেখাইছোঁ আপোনালোকক আৰু এইখিনি মিক্স কৰি পিনি হৈ গ'ল মই যোনখিনি তেল গৰম কৰি লৈছিলোঁ সেইখিনি ইয়াতে দি লৈছোঁ আৰু মই এতিয়া হাতেৰে এইখিনি গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম এই গোটেইখিনি মিক্স কৰি পিনি হৈ গ'ল যদিহে আপোনালোকে জলফাই আচাৰ ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই